ग्लास वाला लो फाल के रखा ना मैं माने ऐसा নমস্কাৰ বন্ধু সকল আপোনালোকক স্বাগতম জনাইছো তলাতল ঘৰৰ পৰা মই শিবসাগৰ 3 নম্বৰটো ভিডিঅ' লৈ তো আজি আছো তলাতল ঘৰ দেখিবলৈ তো পাইছে বলেছে তলাতল ঘৰ তো তলাতলৰ সো এটু জেড সব আজি দেখাবলৈ চেষ্টা কৰিম আপোনালোকক তো ভিডিঅ' স্কিপ নকৰে সম্পূৰ্ণৰূপে ভিডিঅ'টো চাই থাকক আৰু যদি প্ৰথমবাৰ আগৰ ইউটিউব চেনেল আছে প্লিজ সাবস্ক্রাইব কৰি পেলাই ভিডিঅ' লাইক কৰি দিব তো এতিয়া তলাতল ঘৰ ভিতৰলৈ সোমাম তো ভিডিঅ' চাই থাকিব একদম তল লৈ যাব ট্ৰাই কৰিম একদম তলাতল ঘৰ বুলি যে কয় তো মানুহ বোলে হেৰাই বহুত শুনিছোঁ আজি নিজে চকু দি চাম আৰু আপোনালোককো দেখাম তো ভিডিঅ'টো চাই থাকিব মাতটো যদি বেয়া গৈছে তো একো নাই ক্ষমা কৰি দিব গৈছে ঘৰটো তেনেকুৱা ইক হৈ যায় ল'বলক এতিয়া তললৈ যাওঁ ব'লক তো লাহে লাহে আহি আছোঁ সোমাই তল তলে তলে সোমাই আহি আছোঁ এফালে দি কিমান এন্ধা অ' কিমান দে ভয় লাগিছে দেখিছে কিমান এন্ধা ওলাই যাম এবাৰ দেই ভয় লাগে চ' এফালে আছে তো ঠিক ৰংঘৰটো যেনেকৈ বনাইছিল মানে জয়দৌল শিৱদৌল যেনেকৈ বনাইছিল তো ঠিক তলাতল ঘৰটো তেনেকৈয়ে বনোৱা হৈছিলে বৰা চাউল আৰু এইবিলাক মাটিমাহ চাটিমাহ দি এইবিলাক দি বনোৱা হৈছিলে এইবিলাক কিমান বছৰলৈকে এতিয়াও জীয়াই আছে সেইবোৰ গেট চেট মাৰি দিছে চববিলাক গেট চেট মাৰিছে মানে এইবিলাকত কোনোবাবিলাক মানুহ চাগে সম্ভৱ হেৰাইছিলে চ' এইবিলাক গেট চেট মাৰি দিছে তো এইটো গেট মাৰিছে বাকী গেট খোলা আছে নাই তো চাওঁ তো ব'লক বাকী কেইটা দি গৈ পেলাই আপোনালোকক দেখাই আছোঁ দেখাই দিছোঁ মানে মই তাৰপৰা ওলাই আহিলোঁ তো মোৰ মানে ভিডিঅ' কলে এন্ধাৰ হয় কাৰণে আপোনালোকক পূৰা কেমেৰা মাৰি দেখাই দিছোঁ যে তাত ফ্লাছ জ্বলালোঁ ভালকৈ দেখা নাপায় ইমানে এন্ধাৰ তো তেনেকৈ হেৰাইছিলে মানুহ তো সেই দিনতে মানে যুদ্ধ লগা সময়ত মানে সেইফালেদি গোফাই দি সোমাই গৈ এনে বহুত দূৰলৈ গৈছিলে পূৰা তলে তলে ঘৰ আছে তো এতিয়া এটাই প্ৰব্লেম হ'ল চ' মই ইয়াত মোৰ লগত যোন যোন আহিছিলে তো চব সিহঁতে ক'ত গ'ল এইবোৰ গম পোৱা নাই তো চব এফালে এটা বাট দেখোঁ এইটো চাইডে এটা বাট দেখোঁ তো মানে কোনফালে যাম একো ভাবি পোৱা নাই তো এইফালে এটা বাট চাওক তাৰপিছত আকৌ এইটো চাইডে এটা আছে এইফালে এটা গুফা তাৰপিছত আকৌ এইটো চাইডে এটা গুফা তাৰপিছত যদি আকৌ এইটো চাইডে যদি সোমাই যাওঁ এইটো যদি সোমাই যাওঁ তাৰপিছত আকৌ দেখিব এইটো চাইডে এটা গুফা তাৰপিছত আকৌ এইটো এটা ওপৰত উঠি যোৱা আছে আকৌ এটা আছে এইটো চাইডে গুফা তো এনেকৈ খেলি মেলি লাগি যায়গৈ তো সেইকাৰণে তো ওপৰত উঠিব ট্ৰাই কৰিম
তলাতল ঘর ঘুরছো কিন্তু মো এইফালে এই ভাইটি কিজনে মো গুটে তলাতল ঘর এ টু জেড দেখা আছে তো ইরা তো ঘর ঘর তোমাল কই দিয়া জয় সর জয় সর রং রং সর রং রং সর জয় সর জয় সর রং রং সর কটা কি আরে জানে মো ভালকে বুঝি মানে সবে গলে কইছে তো এগুনা বহুত বহুত ধন্যবাদ সো এখানে আমরা লগ এটা কথা কও মানে তলাতল ঘর রং ঘর কারেং ঘর মানে নাম থকা বস্তু পুরা পৃথিবীয়ে জানে পুরা অসমতো বিখ্যাতে সেইবিলাক সবেই চিনি পায় তো ভালকে রাখব লাগে সেইবিলাক বস্তু তো সেইবিলাক বস্তুত এই ওয়ালত যে এইবিলাক গ্লাছ দি দি কিবা কিবি লিখে যেন এইবিলাক সব এইবিলাক লিখিলে বেয়া লাগে এইবিলাক লিখিছে কিবা আর প্লাস এম তাৰপিছত এইবিলাক লিখিছে এইবিলাক কৃষ্ণ প্লাছ লিজা তো কিছুমান এনেকৈ প্লাছ দি দি নামবিলাক লিখে কোনো ছোৱালী তলি এইবিলাক নাম লিখিলে তো সেইবিলাক দেখিলে বেয়া লাগে তো বিভিন্ন ধৰণৰ তলাতল ঘৰত বিভিন্ন ধৰণৰ মানুহ আহিব ফৰেইনৰ পৰা সেইবিলাক মানুহ চাবলৈ আহে তো সেইবিলাকে যদি এইবিলাক দেখে কেনেকুৱা ভাবিব মানে কওক কওক তো আমাৰ লিখিব নালাগে তো কোনে লিখিছে এইবিলাক বহুত বেয়া কাম কৰিছে সিহঁতে তো সেইবিলাকে ধৰণৰ কথা বহুত ভালকৈ ৰাখিব লাগে এইবিলাক ইমান ধৰণৰ বস্তু আমাৰ অসমতে আছে তো আমি গৌৰৱ কৰিব লাগে এইবিলাক ইমান ধৰণৰ ফাল্টামি কৰিলে বেয়া লাগে তো হয় ন কথাটো আপোনালোকে প্লিজ কমেণ্টত ক'বচোন যে কথাটো হয়নে নহয় আপোনালোকে গৈ দিয়া আপোনালোকক দেখাম বৰটোক সেই যে বন্য গুলি মাৰি পঠাইছিলে যে বৰটোক যে তো ই আছে বৰটোক ভালকৈ দেখাই দি আছোঁ ৰ'ব